নমস্কাৰ বন্ধু বান্ধৱীসকল অৱশেষত ভাল খবৰটো আহিল এল পিৰ কাৰণে ওলালে তিনি হাজাৰ আঠশ পোষ্ট আপাৰ প্ৰাইমেৰী অৰ্থাৎ ইউ পিৰ কাৰণে ওলাইছে সোতৰশ পঞ্চাছটা পোষ্ট আৰু জি টি অৰ্থাৎ পোষ্ট গ্ৰেজুৱেট টিচাৰৰ কাৰণে ওলাইছে সাত হাজাৰ দুশ ঊনপঞ্চাছটা পোষ্ট আৰু পোষ্ট গ্ৰেজুৱেটৰ কাৰণে ওলাইছে চৈধ্যশ চৌবিছটা পোষ্টৰ বিজ্ঞাপন গতিকে আজি সকলোৰে কাৰণে ভাল খবৰটো আহিল বহুদিন অপেক্ষা কৰিবলগীয়া হ'ল আপোনালোকে গতিকে এল পি আৰু ইউ পিৰ ক্ষেত্ৰত যদি আমি চাওঁ তিনি হাজাৰ আঠশ যোগ সোতৰশ পঞ্চাছ য'ত মুঠ পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা অৰ্থাৎ পাঁচ হাজাৰকৈ অধিক পোষ্ট ওলাব আৰু আগৰ ভিডিঅ'ত আপোনালোকক কৈছিলোঁ যে পাঁচ হাজাৰকৈ অধিক পোষ্ট ওলাব তথাপিতো ইয়াতকৈ বেছি পদ ওলাব বুলি আশা কৰা হৈছিল কিন্তু গ্ৰেজুৱেট টিচাৰৰ ক্ষেত্ৰত বেছি পোষ্ট ওলাইছে সাত হাজাৰ দুশ ঊনপঞ্চাছটা পোষ্ট পি জি ডিৰ ক্ষেত্ৰত চৈধ্যশ চৌবিছটা পোষ্ট ওলাইছে গতিকে এলিজিবিলিটি কেডে বা অন্যান্য বিষয়সমূহ পৰৱৰ্তী ভিডিঅ'ত আপোনালোকলৈ আগবঢ়াই দিম গতিকে আপোনালোকে প্ৰথমবাৰৰ কাৰণে ভিডিঅ'টো চাইছে যদি চেনেলটো